Hello, namaskar. মোৰ নাম শ্ৰী দীপ দাস। So welcome to my channel. So আজি মোৰ ইউটিউবৰ প্ৰথম ভিডিঅ'। গতিকে প্ৰথম ভিডিঅ'ত মই ষ্টাৰ্টিং কৰিব গৈছোঁ মোৰ টপিকটো হ'ব ষ্টাৰ্টিং পৰ্ট্ৰেটৰ পৰা। গতিকে পৰ্ট্ৰেট আমি সৰুকৈ যেতিয়া সৰু হৈছিলোঁ তেতিয়াৰ পৰা মই পৰ্ট্ৰেট কি চেম টু চেম আঁকিব পৰা যেনে নিউজ পেপাৰত এখন ফটোখন পালোঁ আৰু সেইখন মই চেম টু চেম তাত ধৰি লওক শ্বাহৰুখ খান ছলমান খানৰ ফটো আছে সেইটো কেনেকৈ চেম টু চেম আঁকিব পাৰে সেইবিলাক চেষ্টা কৰিছিলোঁ। কিন্তু তাৰ যিটো প্ৰপাৰ ৰুল হয় কেনেকৈ বনাব লাগে কেনেকৈ কি কৰিব লাগে সেইখিনি গম পোৱা নাছিলোঁ। গতিকে সেইখিনি বস্তু মই যাতে এতিয়া নতুন প্ৰজন্ম বা যিবোৰ ষ্টুডেণ্টে আৰ্ট ভাল পায় বা আৰ্ট কৰিব বিচাৰে সিহঁতৰো চাগে এনেকুৱা মন, কিন্তু সিহঁতেও প্ৰপাৰ ৰুল কিছুমান নাজানে বা ধৰি লওক মই আৰু এইটো দেখিছোঁ যে হিন্দী ইংলিছত বহুত চেনেল আছে কিন্তু আমাৰ অসমীয়াত তেনেকুৱা চেনেল নাই। গতিকে মই ষ্টাৰ্ট কৰিব গৈছোঁ পৰ্ট্ৰেটৰ টপিকৰ পৰা। বৰ বিশেষ মই নকওঁ, এটা কথা ক'ব বিচাৰিছোঁ যাতে পৰ্ট্ৰেটৰ কাৰণে আমাৰ ধৰি লওক নাক কাণ চকু এইকেইটা মেইন পাৰ্ট। গতিকে এইকেইটা যদি আমি ডিটেইলছত গম পাই যাওঁ যেনে ধৰি লওক ফ্ৰণ্ট ভিউৰ পৰা কেনেকুৱা দেখি ছাইড ভিউৰ পৰা কেনেকুৱা দেখি এইখিনি বস্তু যদি ডিটেইলছত গম পাই যাওঁ তেতিয়া আমাৰ কাৰণে পৰ্ট্ৰেটটো বহুত ইজি হৈ যায়। গতিকে মই এইখিনি ষ্টেপ বাই ষ্টেপ আগবাঢ়িম। যেনে ধৰি লওক আজি প্ৰথম ভিডিঅ'টোত মই চকু কেনেকৈ বনায়, চকুৰ ছাইড এংগল ফ্ৰণ্ট ভিউ কেনেকুৱা হয় এইখিনি বস্তু ডিটেইলছত দেখাম। তাৰ পৰা আপোনালোকে তাৰপিছত ধৰি লওক নাকটো কেনেকৈ ছাইড এংগলৰ পৰা কেনেকুৱা দেখি ফ্ৰণ্টৰ পৰা কেনেকুৱা দেখি এইখিনি বস্তু মই কভাৰ কৰাৰ চেষ্টা কৰিম আৰু বহুত ইজি মেথডত শিকাবলৈ ট্ৰাই কৰিম। আৰু আপোনালোকক যিখিনি মই ধৰি লওক কলেজতে হওক বা মোৰ ছিনিয়ৰৰ পৰা হওক ইউটিউবৰ পৰা হওক মই য'ৰ পৰা শিকিছোঁ আৰু গোটেইখিনি কিতাপৰ পৰা হওক এইখিনি বস্তু মই আপোনালোকক ইয়াত ইজি কৰি মোৰ ফালৰ পৰা দেখুওৱাৰ চেষ্টা কৰিম। গতিকে আপোনালোকৰ ছাপোৰ্ট মই বিচাৰিছোঁ। এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ', গতিকে আজিৰ পৰা মই ভিডিঅ' দিবলৈ ট্ৰাই কৰিম। আপোনালোকে ছাপোৰ্ট কৰিব বুলি আশা কৰিলোঁ। চ' থেংক ইউ ফৰ ৱাচিং আৰু প্লিজ শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। এতিয়া চাওক যেনেকৈ মই চকুৰ পৰা আৰম্ভ কৰিছোঁ কেনেকৈ কি ছেটিং কৰিব লাগে আপোনালোকে ডিটেইলছখিনি এনে চাই থাকক ভিডিঅ'ত, তেতিয়া আপোনালোকে গম পাই যাব আৰু কোনটো পাৰ্টক কি বুলি কয় এইখিনি ডিটেইলছো মই দেখুওৱাৰ কাৰণে চেষ্টা কৰিম। চ' চাওক মই পেঞ্চিল ইউজ কৰিছোঁ ষ্টেডলাৰ পেঞ্চিল, আপোনালোকে নৰ্মেল পেঞ্চিল ইউজ কৰিব পাৰে। ঠিক আছে, পেপাৰ মই নৰ্মেল A4 শ্বীট ইউজ কৰিছোঁ। আপোনালোকে নৰ্মেল A4 শ্বীট যে জেৰক্স পেপাৰ যে সেইটো ইউজ কৰিব পাৰে, সেইটো বেয়া নহয়। নৰ্মেল ৰেগুলাৰ স্কেটচিঙৰ কাৰণে এইটো বেষ্ট হয়। আপোনালোকে হাইলাইট পাৰ্ট কেনেকুৱা কি কোনফালে ডাৰ্ক হ'ব কোনফালে লাইট হ'ব এইখিনি বস্তু অলপ ভাবিব লাগিব। এইটো দেখিছে মই এইটো ষ্টাম্প ইউজ কৰিছোঁ, এইটো পেপাৰ ষ্টাম্প বুলি কয়। এইটো মেইনলি ব্লেণ্ডিং কৰিবৰ কাৰণে এইটো ইউজ কৰা হয়। কিছুমানে পেপাৰ ষ্টাম্প বুলি কয়, কিছুমানে ব্লেণ্ডিং ষ্টাম্প বুলিও কয়। আপোনালোকৰ হাতত যদি নাথাকে তেনেকুৱা আপুনি আঙুলিৰেও কৰিব পাৰে ব্লেণ্ড। ঠিক আছে, এতিয়া নেক্সট এইটো মই আকৌ ছাইড ভিউৰ পৰা দেখাইছোঁ। যেনেকৈ এইটো প্ৰথমতে দেখালোঁ এইটো ফ্ৰণ্ট ভিউ, তাৰপিছত নেক্সট এইটো ছাইড ভিউ। এনেকৈ দেখিছে আঙুলিৰেও আপুনি ব্লেণ্ড কৰিব পাৰে। ভিডিঅ'টো অলপ ফাষ্ট কৰি দিছোঁ কাৰণ বেছি লাহে লাহে গৈ থাকিলেও আপোনালোকে ব'ৰ হৈ যাব পাৰে, গতিকে অলপ মাজতে স্পীডো কৰি দিছোঁ। চেম সেইটো ব্লেণ্ড কৰিছোঁ। কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। ঠিক আছে, ভিডিঅ'টো বা কিবা যদি আপোনালোকে এড কৰিব লাগে বা কিবা ডিটেইল জানিব বিচাৰে মোক ভিডিঅ'ত জনাব কমেণ্ট কৰি। এতিয়া মই মেইন ডিটেইলছত দেখাবলৈ চেষ্টা কৰিম। চেম ঠিক আছে, চেম আপুনি ফাৰ্ষ্ট চাৰ্কেল আমাৰ ভিতৰত চাৰ্কেল সেইটো আছেই। এইটো কি বুলি কয় আপোনালোক পিছত মই জনাম, তথাপিতো এতিয়াই কৈ দিওঁ এইটো স্ক্লেৰা বুলি কয়। এইটো ৰাউণ্ড পাৰ্টটো যে এইটো বগা পাৰ্টটো এইটো স্ক্লেৰা বুলি কয়। চেম এইটো আপোনালোকক জাষ্ট বুজি পাবৰ কাৰণে মই এনেকৈ দেখাই দিছোঁ। এইটো নেক্সট এইটো মই অলপ ডিটেইলছত দেখাম এইখিনি। চেম ষ্টেপ ইউজ কৰিছোঁ মই। জাষ্ট এইটো মই আপোনালোকক আৰু ডিটেইলছত দেখাম। জাষ্ট এইটো ষ্টেপ দেখাইছিলোঁ ইয়াৰ আগৰটো,
ইয়াতো সেম স্টেপ ফলো কৰিছোঁ জাষ্ট ইয়াত আৰু মই ভালকৈ ডিটেইলিঙত যাম আপোনাৰ লাইটটো ডাৰ্কতো যাব পাৰে দেই ঠিক আছে মই এইটো ভিডিঅ'ত ডাইৰেক্ট মই 6B পেঞ্চিল ইউজ কৰিছোঁ গতিকে আপোনালোকে তেনেকুৱা ইউজ নকৰিব আপোনালোকে 2B 4B তেনেকুৱা মানে লাইটৰ পৰা HB 2B 4B এনেকৈ যাব সদায় কাৰণ আপোনালোকে এতিয়া ধৰি লওক বেচিক্স লেভেলত আছে গতিকে আপোনালোকে কেনেকৈ হেণ্ডেল কৰিব লাগে সেইখিনি হয়তো নাজানিব পাৰে গতিকে ডাইৰেক্ট আপোনালোকে ডাৰ্ক পেঞ্চিললৈকে নাযাব লাইটটো ডাৰ্কলৈ যাব সদায় লাইট এণ্ড ছেট ক'ত পৰিব এইখিনিও আপোনালোকে গুৰুত্ব দিব লাগিব ইয়াত মই ব্লেন্ডিং কৰিবৰ কাৰণে পেপাৰ ষ্টাম্প ইউজ কৰিছোঁ আৰু কিবা যদি আপোনালোকৰ যেনে কনফিউজন থাকে বা কুৱেশ্যন থাকে আপোনালোকে মোক কমেণ্ট কৰি জনাব গতিকে নেক্সট ভিডিঅ'ত মই সেই কমেণ্ট বা মানে সেইবিলাক পাজলখিনি মই আপোনালোকক মাৰিবৰ কাৰণে চেষ্টা কৰিম বা কিবা ধৰি লওক ডাউট থাকিলে মই সেইখিনি ক্লিয়াৰ কৰিব ট্ৰাই কৰিম কেনে মজা আহিছে না ৰিয়েলিষ্টিক ওলাই আহিছে বস্তুটো এইটোৱে ভেলু এটা মানে লাইট এণ্ড ডাৰ্কৰ খেলা হয় আপুনি লাইট এণ্ড ছেটখিনি যদি ভালকৈ উলিয়াব পাৰে গোটেই ৰিয়েলিষ্টিক টাইপকৈ ওলাই আহিব এইটো তাকো কিমান জল্দি হৈছে আপুনি যদি ভালকৈ টাইম দিয়ে পূৰা 3D টাইপ ওলাই আহিব এইটোকে কয় পেইণ্টিং এইটোৱে মজা গতিকে এইবিলাক বস্তু মই গোটেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম গতিকে আপোনালোকে লাহে লাহে এটা এটা ষ্টেপ কৰি আগবাঢ়ি যাব আজি যেনে আইটোৰ ওপৰত আপোনালোকে প্ৰেক্টিচ কৰিব সেম মই আপোনালোকক আৰু এবাৰ দেখাইছোঁ দেখিছে আপোনালোকে যাতে বুজি পায় ষ্টেপখিনি যাতে বুজি পায় তাৰ বাবে মই বাৰে বাৰ দেখাই আছোঁ মানে আপোনালোকে চাই থাকক চাওক ওপৰখিনি মই অলপমান যে এটা যে ফুড টাইপ আছে সেইখিনি চাওক হাইলাইট পাৰ্ট তাৰ কাষৰখিনি আকৌ অলপ বেছি লাইট তাৰ পাছৰখিনি ডাৰ্ক হয় এইখিনি পাৰ্টক আমি একদম যে ব্লেক এৰিয়া সেইখিনিক কয় পিউপিল তাৰপিছত তাৰ কাষৰ যিটো ৰাউণ্ড সেইটো কয় ইৰিছ আৰু এইটো হোৱাইট পাৰ্টটো বুলি যে কৈছিলোঁ মই এইটো কি বুলি কয় স্ক্লেৰা আপোনালোকে এইখিনি বেচিক্স এইখিনি মনত ৰাখিব লাগিব তেতিয়া আপোনালোকৰ কামত আহিব পিছত সেম আৰু এবাৰ দেখাই দিছোঁ এইটো কয় ইৰিছ বুলি তাৰপিছত এইখিনি স্ক্লেৰা বুলি কয় তাৰপিছত এইখিনি কি বুলি ক'ব কওকচোন কওক আপোনালোকে কওক লৱাৰ আইলিড বুলি কয় মানে আপাৰ আইলিড ঠিক আছে ওপৰতো জানে সকলোৱে আইব্ৰ' আইলেছ বুলি বিশেষকৈ ছোৱালীখিনিয়ে জানিব এইখিনি কথা আমি এইখিনি বেচিক যদি জানো আমাৰ কাৰণে বহুত হেল্পফুল হ'ব এতিয়া মই আৰু ট্ৰাই কৰিম যে আপোনালোক ধৰি লওক বেলেগ বেলেগ এংগলত যেনে ধৰি লওক এইটো ফ্ৰণ্ট ভিউ হয় ছাইড ভিউলৈ কেনেকৈ হ'ব এইখিনি বেচিক কনচেপ্ট যদি আপোনালোকে বুজি পায় ছাইড ভিউটো যেনেকুৱা ভিউ নহওক 3/4 ভিউ ছাইড ভিউ ফ্ৰণ্ট ভিউ আপোনালোকে বনাব পাৰিব একদম ইজি জাষ্ট এইখিনি বেচিক্সখিনি বুজি লওক যেতিয়া মানুহ এজনে আমি বেলেগ ফালে চাই আছে ছাইডৰ ফালৰ পৰা দেখা পাই আছোঁ সেইজন মানুহৰ যদি ফটো এখন বনাব লগা হয় তেতিয়া আপোনালোকে এই ছাইড এংগলৰ চকু যিটো বনাইছে ন সেইটো কামত আহিব মই যেতিয়া সৰু আছিলোঁ পৰ্ট্ৰেইট বনাইছিলোঁ পৰ্ট্ৰেইট বনাওঁতে তেনেকুৱা মই ভুল বহুত কৰিছিলোঁ যে ধৰি লওক ছাইডৰ পৰা আহিলে চকুটো অলপকে বেলেগ হৈ যায় তাৰপিছত বেয়া খং উঠে মানে এই গোটেইখিনি বস্তু যাতে আপোনালোকৰ ক্লিয়াৰ হয় গতিকে এইকাৰণে আপোনালোকে ফ্ৰণ্ট ভিউ ছাইড ভিউ গোটেইখিনি আপোনালোকে প্ৰেক্টিচ কৰিব লাগিব একদম চিম্পলকৈ দেখাই দিছোঁ এইকেইটা ষ্টেপ আপোনালোকে ইউজ কৰি দিব চাওক আৰু এবাৰ
আইলেছেছখিনি কেনেকুৱা হয় এইখিনিও ছাইডৰ পৰা দেখাব লাগিব, ফ্ৰণ্টত কেনেকুৱা হয় চেম চাওক, জাষ্ট মানে বুজি পাবৰ কাৰণে। এতিয়া চাওক ছাইড ভিউৰো দুটা ফাল আছে, এইটো ফালে আকৌ কেনেকুৱা হ'ব চেম, জাষ্ট এংগলটো ডিফাৰেঞ্চ হয়, একদম ইজি। চাওক আৰু এটা এইটো মই লাষ্টত এইটো অলপ 3/4 ভিউত কেনেকুৱা হয় এইটো দেখাবলৈ ট্ৰাই কৰিছোঁ। অলপমান ধৰি লওক ছাইডো নহয় ফ্ৰণ্টো নহয়, সেইটোক আমি 3/4 ভিউ এংগল বুলি কওঁ, ঠিক আছে। গতিকে সেইটো এংগলত কেনেকুৱা দেখিব চকুটো, সেইটো দেখিছেনে, অলপমান ছাইড অলপ বেছিভাগ ফ্ৰণ্ট, সেইকাৰণে 3/4 ভিউ বুলি কয় এইটো। এইবিলাক ভিডিঅ' মই আনিম লাষ্টত, কেনেকৈ কি 3/4 ভিউ, ফ্ৰণ্ট ভিউ, ছাইড ভিউ কেনেকৈ বনাব পাৰি ফেচৰ, এইখিনিলৈও আহিম। জাষ্ট ফাৰ্ষ্ট মই এনেকৈ ষ্টেপ বাই ষ্টেপ যাম লাহে লাহে। মই এইটো ৰুল সদায় ফ'ল' কৰোঁ, যেনে শ্ল' এণ্ড ষ্টাডি উইন দ্য ৰেচ। গতিকে আপোনালোকে সদায় লাহে লাহে, যেনে ধৰি লওক আজি চকুটো প্ৰেক্টিছ কৰক, নেক্সট আমি কালি আকৌ নাকৰ প্ৰেক্টিছ কৰিম, তেনেকুৱা ষ্টেপ বাই ষ্টেপ যাম। এদিনতে গোটেইখিনি দিলে আপোনালোকৰ এনেও হজম নহ'ব ন। চাওক চকুৰ কাৰণে ধৰি লওক, চাওক এইটো চকু ডাঙৰকৈ দিছোঁ, এইটো মানে এটা বেলেগ এক্সপ্ৰেশ্যন এটা আহিছে। আমাৰ আইজ ভেৰি এক্সপ্ৰেছিভ, আমাৰ চকুৰ দ্বাৰা এক্সপ্ৰেশ্যন বহুত দেখা পোৱা যায়। আপোনালোকে চকুত এইটো চাব, এইটো আগত চকুটো আৰু এইটো চকু চাব, এক্সপ্ৰেশ্যন এটা আহি যায়। গতিকে আপোনালোকে এইবিলাকো অলপ চাব লাগিব। আমাৰ ফেচৰ এক্সপ্ৰেশ্যন যেতিয়া হয় ন, তেতিয়া আমাৰ ফেচৰ এক্সপ্ৰেশ্যনৰ লগত আপোনাৰ চকুৰো বেলেগ বেলেগ হৈ যায় চকুটো। গতিকে এইবিলাক বস্তু আমি ডিটেইলিঙত যাব লাগিব, সেইকাৰণে মই এই দুটা চকু লাষ্টত